শিরোনাম জনমভূমি কবি নলিনীবালা দেৱী মেলিলো প্ৰথম চকু তোমাৰ কোলাতে আই জনমৰ আদিম খোৱাত মুদিম আকৌ চকু তোমাৰ কোলাতে হৈ জীৱনৰ শেষ সন্ধিয়াত মৰাৰ পিছতো যেন পাওঁহি আকৌ ঠাই চেনেহৰ শীতলি কোলাত ভাগৰুৱা আত্মাই শেষৰ জিৰণি লৈ জিৰাবহি তোমাৰ ছায়াত পক্ষী হৈ আকাশৰ বুকুত ফুৰিম ফুৰি বাহ লওঁ ওখ বিলিখত পুৱতিৰ লগে লগে জগাম তোমাক নিজে বনৰীয়া শুৱনি ভিতৰত আকাশৰ তৰা হৈ ডবলা বিচাপ লৈ সেউজীয়া শুৱনি জেউতি জোনাকত মিল হৈ বিমান পথত লৈ উৰেৰাতি কৰিম আৰতি হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ ফুলিৰম মানসী বিলত মলয়ৰ চোঁৱৰত পাৰিজাত ৰেণুহানি ঝুলাম তোমাৰ চৰণত নদী হৈ পখালিম দুখনি চৰণনীতে মাটি হৈ মিলিম বুকুত হুনুৱালি মেঘ হৈ ৰঙাহাঁহি বিলিঙাম হেতা পৰা দুখনি ওঠত তোমাৰেই ধূলি বালি তোমাৰ আকাশ বায়ু আই মোৰ হৰগত বাস তুমি মোৰ মৰতৰ পুণ্য মুকুতিৰ ভূমি তুমি মোৰ তীৰ্থৰ প্ৰবাস অ মোৰ চেনেহী দেশ তোমাৰ দুখীয়া পূজা ৰচা তাত শান্তিৰ স্বৰ কত পাম এনে প্ৰতীক সৰল প্ৰাণৰ ভাষা সেৱাৰ মহিমাময় ত্যাগ দুখীয়াৰ ভগা পজা একোখনি তীৰ্থতাত একেখনি পুণ্যৰ আশ্ৰম মৰিলে পুনৰ আহি দুখীয়া দেশতে মোৰ লওঁ যেন পুনৰ জনম।